নমস্কাৰ, মই এটি স্বৰচিত কবিতা পঢ়ি শুনাব ওলাইছোঁ। কবিতাটিৰ নাম হৃদয় কঁপোৱা। মাঘৰ হৃদয় কঁপোৱা কুঁৱলী ফালি, ৰ'দৰ মিঠা অনুভূতিৰ কিৰণ বিলাই মন আলপুত কৰি তুলিলি। ফাগুনৰ পছোৱা তই আকৌ আহিলি। শুকান পাতৰ খৰখৰণি, ধূলিয়ে চৌপাশ ধুঁৱলি কুঁৱলী, ডেকা গাভৰুৰ মন উন্মনা কৰি তই অহা জাননী দিলি। তৰুলতাক সজালি নতুন ৰূপত, বিৰিখত মেলালি কুঁহিপাত, ফাগুনৰ মিঠা সুবাসে ফুলালি মদাৰ ফুল, চৰাই চিৰিকটি আনন্দত মচগুল। সূৰ্যৰ কিৰণে ছটিয়াই ৰক্ত লেলিহান, পশু পক্ষীয়ে মুকলি মনেৰে গায় সুৰৰ টান। শিমলু পলাশ মদাৰ ফুলালি, চৌদিশে সানিলি আবিৰ, শিহৰিত কৰি কবিৰ মন জগালি কবিতাৰ প্ৰাণ। নমস্কাৰ।